আজি অসম নেপালী সাহিত্য সভাৰ দক্ষিণ জামগুৰি শাখাৰ সহযোগ আৰু হকমাগাঁও উন্নয়ন সমিতিৰ সহযোগত ভাৰতৰ সংবিধানত নেপালী ভাষাৰ অন্তৰ্ভুক্তিৰ 32 বছৰীয়া যি জন্ম উৎসৱ সাংবিধানিক স্বীকৃতিৰ যি উৎসৱ সেইটো ইয়াত পালন কৰা হৈছে আৰু এই সমাৰোহত আজি সভাপতিত্ব কৰিছিল ভীমলাল শৰ্মা ডাঙৰীয়াই নিৰ্দিষ্ট বক্তা হিচাপে আছিল ডক্টৰ খেমৰাজ নেপাল আৰু মুখ্য অতিথিৰ আসনত আছিল ডক্টৰ তিলক শৰ্মা এই গোটেই কাৰ্যসূচী দিনটো জোৰা কাৰ্যসূচীত নেপালী ভাষাৰ সাংবিধানিক স্বীকৃতিৰ যি ইতিহাস আৰু সেই সাংবিধানিক মৰ্যাদা পোৱাৰ পিছৰ যিখিনি কৰণীয় নেপালী ভাষাই যিখিনি সাংবিধানিক মৰ্যাদা পাব লাগে পোৱাৰ পিছত নেপালী ভাষাৰ যিখিনি উন্নতি হ'ব লাগে ভাষা সংস্কৃতিৰ উন্নতি হ'ব লাগে তাৰ ওপৰত আলোচনা হৈছে আৰু ভাষিক যি সমতা ভাষিক সমন্বয় এটা ভাষাৰ লগত আন এটা ভাষাৰ যাতে ঠেক মনোবৃত্তিৰ মাজত অৰিয়াৱৰি নহয় তাৰ মাজত যি সংমিশ্ৰণৰ বান্ধোন থাকে সেই তাৰ ওপৰত আমি আলোচনা কৰিছোঁ গতিকে আগলৈও নেপালী ভাষাৰ সাংবিধানিক মৰ্যাদাৰ দিশত অন্যান্য ভাষা জনগোষ্ঠীৰ সমতা আৰু সহযোগিতা আমি কামনা কৰাৰ উদ্দেশ্যতে আজিৰ এই কাৰ্যসূচী গোটেই ৰূপায়ণ কৰা হৈছে।